দিনত যে শিৱ মন্দিৰৰ আধাৰশিলা স্থাপন কৰা হ'ল কি কৰো আজি কি আমাৰ গৌৰৱৰ বিষয় যে আমাৰ সমাজকৰ্মী অনিল বৰাৰ বাসগৃহতে আজি ৰাজহুৱাভাৱে শিৱ মন্দিৰ প্ৰতিষ্ঠা কৰা হৈছে। এই মন্দিৰৰ জৰিয়তে এই অঞ্চলত আধ্যাত্মিক দিশত বিৰাজমান হ'ব আৰু ই এক আধ্যাত্মিক চিন্তা চৰ্চা ইয়াৰ ৰাইজসকল আগবাঢ়িব বা আধ্যাত্মিক চিন্তা চৰ্চাৰ প্ৰতি ৰাইজ যুৱক যুৱতীসকল আকৃষ্ট হ'ব। আমি আশা কৰিছোঁ এই মন্দিৰভাগৰ জৰিয়তে এই অঞ্চললৈ সুখ শান্তি সমৃদ্ধি অপায় অমংগল বিনাশ কৰি শান্তি আৰু সম্প্ৰীতি কঢ়িয়াই আনিব বুলি আমি আশা প্ৰকাশ কৰি পুনৰ আপোনালোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ।